হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ জিকাৰ সৈতে বনোৱা বুটৰ দাইলৰ এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। ঘৰতে থকা অলপ বস্তুৰে আপোনালোকে জিকাৰ এই সোৱাদ লগা ৰেচিপিটো বনাব পাৰিব আৰু মই ভাবোঁ বুটৰ দালি আৰু জিকাৰ এই ৰেচিপিটো সকলোৱে খাবলৈ নিশ্চয় ভাল পাব। জিকা আৰু বুটৰ দালিৰ চব্জি বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই জিকা আধা কেজি লৈছোঁ। আপোনালোকে ইয়াতে জিকাৰ পৰিমাণ অলপ বেছিকৈ ল'বও পাৰে। প্ৰথমতে জিকাৰ দুইটা মূৰ এনেকৈ কাটি ল'ম আৰু এতিয়া জিকাটো এইদৰে টুকুৰা টুকুৰা কৰি কাটি ল'ম। এই ৰেচিপিটোৰ বাবে মই কোমল জিকাটো ব্যৱহাৰ কৰিছোঁ। জিকাখিনি বেছি পুৰঠ হ'লে আৰু গুটি গুটি হ'লে খাবলৈ ভাল নালাগিব। এতিয়া জিকাৰ বাকলিখিনি গুচাই ল'ম। বাকলিখিনি অলপ পাতল পাতলকৈ এৰুৱাই লৈছোঁ। আপোনালোকে জিকাৰ বাকলিৰ চাটনি খায়নে? জিকাৰ বাকলিখিনি বাদাম বা নাৰিকলৰ লগত চাটনি বনাই খাবলৈ খুবেই টেষ্টি লাগে। বাকলিখিনি গুচাই লোৱাৰ পিছত জিকাখিনি সৰু সৰুকৈ কাটি ল'ম। এয়া মই জিকাখিনি সৰু সৰু টুকুৰা কৰি কাটি ল'লোঁ। জিকাৰ চব্জি বনালে অলপ বেছি পৰিমাণত ল'ব লাগে, কাৰণ জিকা বনোৱাৰ পিছত একেবাৰে কমি যায়। এতিয়া এইখিনি ৰাখি দিম আৰু এয়া 150 গ্ৰাম বুটৰ দালি আগতে মই ধুই পানীত 3 ঘণ্টামান ভিজাই থৈ দিছিলোঁ। দালিখিনি এতিয়া ধুনীয়া কোমল কোমল হৈ পৰিছে। এই দালিখিনি মই জিকাৰ সৈতে বনাবলৈ ব্যৱহাৰ কৰিম। এইফালে অলপ গৰম মছলা গুড়ি কৰিবলৈ খুন্দনা এটা লৈছোঁ। এয়া 4টা ইলাচি, 2 ডালচেনি আৰু 2টা লং লৈছোঁ। এইখিনি খুন্দনাটোত অলপ গুড়ি কৰি ল'ম। এই ৰেচিপিটোত গোটা গৰম মছলা অলপ গুড়ি কৰি দিলে খাবলৈ বিৰাট সোৱাদ লগা হয়, কিন্তু আপোনালোকে গোটা গৰম মছলাৰ ঠাইত পেকেটৰ গুড়ি মছলা ব্যৱহাৰ কৰিবও পাৰে। মছলাখিনি মই গুড়ি কৰি ল'লোঁ। এইখিনি খুব বেছি মিহিকৈ গুড়ি কৰি নল'লেও হ'ব। এতিয়া এইখিনি ৰাখি দিম। এয়া কেৰাহী এটাত মিঠাতেল অলপ গৰম হ'বলৈ দিছিলোঁ। তেলখিনি গৰম হৈ আহিছে। এয়া অকণমান হিং দি দিছোঁ, অলপ আজৱাইন দি দিলোঁ আৰু এয়া আধা চামুচ গোটা জিৰা দি দিছোঁ। এইখিনি ফুটি অহাত মিহিকৈ কাটি লোৱা এটা পিঁয়াজ দি ল'লোঁ। পিঁয়াজখিনি অলপ ভাজিব দিম। এতিয়া ইয়াতে আধা চামুচ আদা নহৰু পেষ্ট দি ল'লোঁ। এইখিনিও কেঁচা গোন্ধটো যোৱালৈ 2-3 মিনিটমান আৰু ভাজি ল'ম। পিঁয়াজ আৰু আদা নহৰুখিনি ভজাগৈ কেঁচা গোন্ধটো নোহোৱা হৈ আহিছে। এয়া এটা মিহিকৈ কাটি লোৱা বিলাহী দি ল'লোঁ। এতিয়া বিলাহীখিনি সিজি কোমল হৈ অহালৈ এইখিনি ভাজি ল'ম। এয়া চাওক, বিলাহীখিনি সিজি কোমল হৈ আহিছে। এতিয়া ইয়াতে বাকী মছলাখিনিও দি ল'ম। এয়া হালধি আধা চামুচ দিছোঁ, আধা চামুচ জিৰা গুড়ি দিলোঁ, ধনিয়া গুড়ি আধা চামুচ দিছোঁ, আধা চামুচমান কাশ্মীৰী জলকীয়া গুড়ি দিলোঁ। মছলাখিনি এবাৰ মিলাই ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু এইখিনি ভিজাই থোৱা বুটৰ দালিখিনি দি ল'লোঁ। দালিখিনি মছলাখিনিৰ লগত মিক্স কৰি 2 মিনিটমান ভাজি ল'ম। এই দালিখিনি বেছি দেৰি ভাজি থাকিব নালাগে। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এয়া এটা টুকুৰা কৰি কাটি লোৱা সৰু আলু দি ল'লোঁ। নিমখ অলপ সোৱাদ অনুযায়ী দি লৈছোঁ আৰু এয়া খুন্দি থোৱা গোটা গৰম মছলাখিনিৰ অলপ গৰম মছলা দি ল'লোঁ। এইখিনি মিক্স কৰি 1-2 মিনিটমান ভাজি ল'ম। আৰু এয়া কাটি থোৱা জিকাখিনিও দালিখিনিত দি ল'লোঁ। গোটেইখিনি ভালদৰে এবাৰ মিক্স কৰি ল'ম। জিকাখিনি এতিয়া দেখিবলৈ বেছি যেন লাগিছে যদিও এইখিনি সিজাৰ পিছত জিকাৰ পৰিমাণ কমি আহিব। এতিয়া ঢাকনিখন লগাই কম জুইত 5-6 মিনিটমান এইখিনি ৰাখি দিম। 6 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া চাওক, জিকাখিনিৰ পৰা পানী ওলাই আহিছে আৰু জিকাৰ পৰিমাণো কমি গৈছে। এতিয়া ইয়াতে অকণমান চেনি সোৱাদ অনুযায়ী দি ল'লোঁ আৰু এয়া এবাটি গৰম পানী দি দিছোঁ। পানীখিনি এবাৰ মিলাই ল'ম। আপোনালোকে এই দালিখিনি কুকাৰতো সিজিব দিব পাৰে। মই কেৰাহীতে দালিখিনি সিজিব দিম। কেৰাহী ঢাকনিখন আকৌ লগাই এইখিনি 12 মিনিটমান সিজিব দিম। 12 মিনিটমান হৈ গৈছে। ঢাকনিখন আঁতৰাই ল'লোঁ। জিকাখিনি সিজি গৈছে আৰু বুটৰ দালিখিনিও ধুনীয়াকৈ সিজি গৈছে। জিকাটো সোনকালে সিজি যায়েই, কিন্তু দালিখিনি ভালদৰে সিজি যোৱালৈ এইখিনি ঢাকনি লগাই ৰাখিব লাগিব। এতিয়া ইয়াতে কচুৰি মেথি অলপ ছটিয়াই দিছোঁ। মিহিকৈ ৰুকি লোৱা আদা আধা চামুচ দি ল'লোঁ। 2টা কেঁচা জলকীয়া ফালি দি দিছোঁ আৰু এইখিনি বাকী থকা গোটা গৰম মছলাখিনিও দি ল'লোঁ। লগতে ঘি অলপ দি দিছোঁ। গোটেইখিনি এবাৰ মিলাই ল'ম। এই চব্জিখন মই এনেকুৱা থুপথুপীয়াকৈ ৰাখি দিছোঁ, কাৰণ এইখিনি পিছত আৰু অলপ গোটা হৈ পৰিব। জিকা আৰু দালিৰ চব্জিখন হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। এয়া গৰমে গৰমে জিকা আৰু দালিৰ চব্জিখন পৰিৱেশন কৰিছোঁ। জিকা একেধৰণেৰে বনাই খাবলৈ মন নগ'লে এনেকৈ দালিৰ লগত আপোনালোকে কেতিয়াবা বনাই খাই চাব পাৰে। ভাত বা ৰুটি সকলোৰে লগত এই চব্জিখন খাবলৈ খুবেই সোৱাদ লাগে। তেনেহ'লে আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব।
ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটো ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহ'লে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে